নমস্কার বন্ধু বান্ধৱীক, আজি আকৌ এবাৰ আপোনালোকৰ মাজলৈ কিবা ইণ্টাৰেষ্টিং জিকে কুৱেশ্যন আনচাৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, কি প্ৰাণীয়ে লিংগ পৰিৱৰ্তন কৰি থাকিব পাৰে? আপোনালোকলৈ অপশ্যনসমূহ হৈছে ক বিচু, খ শামুক, গ ভেকুলি, ঘ অক্টোপাছ। ইয়াৰ উত্তৰটো হৈছে ঘ অক্টোপাছ, যি লিংগ পৰিৱৰ্তন কৰি থাকিব পাৰে। দুই নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষত নিৰ্মিত প্ৰথম ভাৰতীয় চলচ্চিত্ৰ কোনখন? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক সংগম, খ ৰজা হৰিচন্দ্ৰ, গ আলম আৰা, ঘ কিষাণ কন্যা। ইয়াৰ উত্তৰটো হৈছে খ ৰজা হৰিচন্দ্ৰ। তিনি নম্বৰ প্ৰশ্নটো হৈছে, ষ্টেচু অৱ ইউনিটি ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত আছে? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ৰাজস্থান, খ দিল্লী, গ গুজৰাট, ঘ মধ্যপ্ৰদেশ। ইয়াৰ উত্তৰটো হৈছে গ গুজৰাট ৰাজ্যত। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথমগৰাকী মহিলা ন্যায়াধীশ কোন আছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ফাতিমা বিভি, খ সুজাতা মনোহৰ, গ ৰুমা পাল, ঘ জ্ঞানসুধা মিশ্ৰ। ইয়াৰ উত্তৰটো হৈছে ক ফাতিমা বিভি। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ এনেকুৱা এখন দেশ আছে যিখন দেশৰ তিনিখন ৰাজধানী আছে? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক জাপান, খ চীন, গ ইংলেণ্ড, ঘ দক্ষিণ আফ্ৰিকা। ইয়াৰ উত্তৰটো হৈছে ঘ দক্ষিণ আফ্ৰিকা। ছয় নম্বৰ প্ৰশ্নটো হৈছে, বিন লাডেনক হত্যা কৰা আমেৰিকাৰ কামাণ্ডো বাহিনীটোৰ নাম কি আছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক চৈৰেট মাতকাল, খ চিল কামাণ্ডো, গ চাচ, ঘ ডেল্টা ফ'ৰ্চ। ইয়াৰ উত্তৰটো হৈছে খ চিল কামাণ্ডো। সাত নম্বৰ প্ৰশ্নটো হৈছে, কি জীৱ তেজ নীলা ৰঙৰ হয়? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক শামুক, খ অক্টোপাছ, গ হিপ্পো, ঘ ভেকুলি। বন্ধু বান্ধৱীসকল, আমাৰ চেনেলটো ছাবস্ক্রাইব আৰু ভিডিঅ'টো লাইক কৰি দিব। ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে খ অক্টোপাছ। আঠ নম্বৰ প্ৰশ্নটো হৈছে, এজোপা নিম গছে এদিনত কিমান ঘণ্টা অক্সিজেন প্ৰদান কৰে? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক 15 ঘণ্টা, খ 17 ঘণ্টা, গ 18 ঘণ্টা, ঘ 24 ঘণ্টা। ইয়াৰ উত্তৰটো হৈছে গ 18 ঘণ্টা। ন নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশত হোটেলত খোৱা খাদ্য অপচয় কৰিব নোৱাৰে? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ফ্ৰান্স দেশত, খ নেডাৰলেণ্ড দেশত, গ উত্তৰ কোৰিয়া দেশত, ঘ আমেৰিকা দেশত। ইয়াৰ উত্তৰটো হৈছে ক ফ্ৰান্স দেশত। বন্ধু বান্ধৱীক, ভিডিঅ'টো লাইক কৰি দিব। দহ নম্বৰ প্ৰশ্নটো হৈছে, জুইশলা কাঠি প্ৰথম কোনখন দেশত আৱিষ্কাৰ কৰা হৈছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ব্ৰিটেইন, খ ইংলেণ্ড, গ আমেৰিকা, ঘ আফ্ৰিকা।
বন্ধু বান্ধৱীসকল আমাৰ চেনেলটো সাবস্ক্রাইব আৰু ভিডিঅ'টো লাইক কৰি দিব। ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে ক ব্ৰিটেইন দেশত। 11 নম্বৰ প্ৰশ্নটো হৈছে এক বছৰত কিমান ঘণ্টা সময় থাকে। আপোনালোকৰ অপচনসমূহ হৈছে ক 8766 ঘণ্টা, খ 8770 ঘণ্টা, গ 8580 ঘণ্টা, ঘ 8980 ঘণ্টা। ইয়াৰ উত্তৰটো হৈছে ক 8766 ঘণ্টা। 52 নম্বৰ প্ৰশ্নটো হৈছে পনীয়া সোণৰ দেশ বুলি কাক কোৱা হয়। আপোনালোকৰ অপচনসমূহ হৈছে ক বিহাৰক, খ অসমক, গ অৰুণাচলক, ঘ ত্ৰিপুৰাক। ইয়াৰ উত্তৰটো হৈছে খ অসমক। পনীয়া সোণৰ দেশ বুলি অসমক কোৱা হয়। তেনেহ'লে বন্ধু বান্ধৱীক পুনৰ নৱীত লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।